হাত কবি নলিনীধৰ ভট্টাচাৰ্য। মোৰ হাতখনলৈ চোৱা, তাৰ পৰশত বগা কলা হয়। সি জুই হৈ পৰে, তৰোৱালৰ ধাৰৰ দৰে তীৰ বিৰাই, বাৰুদৰ ধোৱা হৈ, লোভত খামোচ হৈ বলিয়াৰ দৰে নাচে। মোৰ হাতখনলৈ চোৱা, তাৰ হৃদয় নাই। আগৰ দৰে সি ছবি নেআঁকে, সপোন নেদেখে, লোৰকাৰ অমূল্যৰ শৰীৰৰ দাগে নকৰে বিহ্বল তাক। দিলে দিলে মই মোক হেৰুৱাইছো, মোৰ ল'ৰাটোৰ বুকুটো পাথৰ গজিছে। মোৰ হাতখনলৈ চোৱা, ক'তো পোহৰে নাই। অলপ মাটিৰ গোন্ধ, এধানি জোনাক আৰু এটা যুগ তাত যদি থাকিলেহেঁতেন, ময়ো বাচিলোহেঁতেন আৰু মোৰ ল'ৰাটো। হে মৃত কবিসকল, বন্দুকক বেহেলা কৰাৰ বাবে দিয়া আশীৰ্বাদ। মোৰ এই হাত হওক নিমিষতে শুভ্ৰ